প্রসঙ্গ নতুন রাষ্ট্রীয় শিক্ষানীতি। নতুন শিক্ষানীতিক লৈ দেশজুৰি প্ৰতিক্ৰিয়া অব্যাহত। শিক্ষাৰ মোদী মডেলক তুলাধুনা দিল্লী চৰকাৰৰ। আন্তঃগাঁথনিৰ অভাৱে শিক্ষানীতি অহাৰ কৰিব আছো। গৰজি উঠিল কেইবাটাও দল সংগঠন। 37 বছৰৰ পিছত দেশত প্ৰকাশ কৰা হ'ল নতুন শিক্ষানীতি। বহু পৰিৱৰ্তন অনা হ'ল শিক্ষা ব্যৱস্থাত। 2021ৰ পৰা কাৰ্যকৰী কৰি 2030ৰ ভিতৰত সম্পূৰ্ণ কৰা হ'ব নতুন শিক্ষানীতিক। শিক্ষাৰ মোদী মডেলক তুলাধুনা দিছে দিল্লীৰ উপ মুখ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰী মনীষ সিসোদিয়াই। নতুন শিক্ষানীতিত বহু ভাল কথা সন্নিৱিষ্ট কৰা হৈছে যদিও ধন শিক্ষানীতিত কেনেকৈ বলবৎ কৰিব তাক লৈ প্ৰশ্ন উত্থাপন কৰে দিল্লী শিক্ষামন্ত্ৰীগৰাকীয়ে। কিয়নো পূৰ্বৰ শিক্ষানীতিত GDPৰ 6% বলবৎ নহ'ল শিক্ষা ব্যৱস্থাত। 1966 से की जाती रही है कि 6% GDP का फंड हम एजुकेशन पे लगाएंगे, वो 1966 से आज तक पॉलिसी में लिखा हुआ है लेकिन किया नहीं किसने। आज फिर पॉलिसी में लिख दिया गया, कोई करेगा नहीं। वही 3% एजुकेशन पे खर्च होगा, 2% एजुकेशन पे खर्च होगा, तो कैसे काम चलेगा। अच्छी बातें लिखी गई हैं, कई सारी अच्छी चीज़ें हैं, लेकिन उनको इम्प्लीमेंट करने के लिए पैसा चाहिए, वो कहाँ से आएगा। नतुन शिक्षा नीतिर प्रवर्तकक प्रत्याहवान जनाले दिल्लीर शिक्षा मंत्रीगराकिये। নতুন শিক্ষানীতিত সম অধিকাৰ নাপায় শিশুসকলে। নতুন শিক্ষানীতিৰ প্ৰৱৰ্তকৰ সন্তান অংগনবাদী কেন্দ্ৰত পঢ়ুৱাব নেকি তাক লৈও প্ৰশ্ন সিসোদিয়াৰ। আব আগর কুছ বচ্চে অংগনবাড়ী মে পঢ়েঙ্গে অর কুছ বচ্চে প্রি প্রাইমারি মে পঢ়েঙ্গে তো এক সমান শিক্ষা কেসে হোগি, কহাঁ সে আয়েগা ওই এক সমান শিক্ষা কা মডেল। জিন লোগো নে শিক্ষা নীতি লিখি হ্যায় ক্যা ও আপনে বচ্চোঁ কো অংগনবাড়ী মে পড়ানা চাহেঙ্গে, क्या वो भेजेंगे कि नहीं साहब अब एक समान शिक्षा लागू हो गई है, हम अपने बच्चों को आंगनवाड़ी में भेज देते हैं और जिनके बच्चे आंगनवाड़ी में पढ़ते हैं उनको हम प्री प्राइमरी मॉडल में भेज देते हैं, तब तो होगा। इपिने आंतगाठनिर अभावत नतुन शिक्षा नीति अहार हबो बुली मन्तव्य आसु नेतृत्वर। आसुर मते केन्द्रीय सरकारे ग्रहण करा शिक्षा नीतित जनसाधारणर मतामतक विशेष गुरुत्व निदियार अभियोग तुले। शिशु अवस्थात विद्यालयत जिबुर हा सुविधा थाकिब लागे सेइबुर सुदूर पराहतत। ভাৰতৰ দৰে তৃতীয় বিশ্ব দেশত প্ৰায়োগিক শিক্ষা কেনেকৈ সম্ভৱ কৰিব তাক লৈও সন্দিহান আছো। শিক্ষানীতি ঘোষণা হৈছে আৰু এই শিক্ষানীতি খচৰা সম্পৰ্কতো আমি ছাত্ৰ সন্থাৰ বিশিষ্ট শিক্ষাবিদৰ পৰামৰ্শ লৈ আমি আমাৰ পৰামৰ্শ দিছিলোঁ, কিন্তু খচৰা সম্পৰ্কত আমি দিয়া মতামতবিলাকত তাত কিন্তু গুৰুত্ব দিয়া হোৱা নাই। আৰু নতুন শিক্ষানীতিখনৰ আমি দেখিলোঁ যে আন্তঃগাঁথনি নোহোৱাকৈ এই নতুন শিক্ষানীতি অহাৰ হৈ পৰিব। এই শিক্ষানীতিখন প্ৰয়োগ কৰাটো সফল হ'ব জানো? উত্তৰ অঞ্চলৰ মানুহে এই শিক্ষানীতিখন প্ৰয়োগ কৰিবলৈ তেওঁলোক সমৰ্থ হ'ব জানো? নে দেশৰ শিক্ষা ব্যৱস্থাত দুটা ডিফাৰেঞ্চ হ'ব, ধনী শ্ৰেণী মানুহে এটা শিক্ষানীতি গ্ৰহণ কৰিব আৰু গৰীব শ্ৰেণী বা দুখীয়া মানুহে এটা শিক্ষানীতি লৈ পেলাই তেওঁলোকে আগবাঢ়িব। এই ধনী দুখীয়াৰ মাজত বিভেদ আনিব নেকি শিক্ষানীতি? এই ভাৰতবৰ্ষৰ দৰে এখন তৃতীয় বিশ্বৰ দেশত ইয়াৰ যিটো প্ৰায়োগিক দিশ এইটো কেনেকৈ কৰিব পাৰিব সেইটোহে আচলতে গুৰুত্বপূৰ্ণ। য'ত এতিয়া মাধ্যমিক স্তৰত ষান্মাসিক ব্যৱস্থা ছেমিষ্টাৰ ছিষ্টেম আৰু ইয়াত চইচ বেছ ছিষ্টেম এটা বিভিন্ন ধৰণৰ ইণ্টাৰ ডিচিপ্লিনেৰি এপ্ৰ'চ এটা তেওঁলোকে ল'ব খুজিছে, এইসমূহ কেনেকৈ কৰিব পাৰিব সেইটো আচলতে আটাইতকৈ ডাঙৰ কথা। কাৰণ য'ত আমাৰ ছাত্ৰ শিক্ষকৰ অনুপাত য'ত পূৰণ নহয়, য'ত মহাবিদ্যালয় বিশ্ববিদ্যালয়ত চইচ বেছ ক্ৰেডিট ছিষ্টেম আজিলৈকে শুদ্ধ ৰূপত আমি গঢ়িব পৰা নাই, ছাত্ৰ ছাত্ৰীয়ে নিজৰ চইচ বিচাৰি নাপায়, এই কথা বতৰাবোৰ মই ভাবোঁ যে কেনেকৈ কৰিব পাৰিম আটাইতকৈ ইমপ্লিমেণ্টেশ্যনটো হ'ব আমাৰ কাৰণে আটাইতকৈ প্ৰত্যাহ্বানপূৰ্ণ। আনহাতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ শিক্ষক সন্থা, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ শিক্ষক সন্থা, কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ সংগঠনে কঠোৰ সমালোচনা কৰে নতুন শিক্ষানীতিক। 30 বছৰ পিছত তেওঁলোকে কৰিছে, ইমান দৌৰা দৌৰি গেলে কৰিব লাগিছে, তেওঁলোকে পাৰ্লিয়ামেণ্টত আনি পেলাই তেওঁলোকে আলোচনা বিলোচনা কৰি বিভিন্ন একাডেমিচিয়ানৰ মতামত লৈ পেলাই তেওঁলোকে কৈছে, তেওঁলোকৰ ভাল মানুহ কেইজনমান লৈছে তেওঁলোকৰ জেগাত বুকছত আছে, গতিকে সেইটো সাধাৰণ মানুহৰ কাৰণে নহয়। আমি যদি লক্ষ্য কৰোঁ তেতিয়া দেখিম যে এই যিটো ব্যৱস্থাৰ প্ৰৱৰ্তন কৰিব বিচৰা হৈছে এইটোৱে আচলতে ৰাজহুৱা শিক্ষা ব্যৱস্থাটোৰ সাংঘাতিক ধৰণৰ ক্ষতি সাধন কৰিব। বাহিৰৰ 100খন বিশ্ববিদ্যালয়ক ইয়াত যদি কেম্পাছ স্থাপন কৰিবলৈ দিয়া হয় তেতিয়াহ'লে বাহিৰৰ কোম্পানীসমূহে সেই বিশ্ববিদ্যালয়ৰ যোগেদি ভাৰতৰ অত্যন্ত মেধাসম্পন্ন আৰু অত্যন্ত বুদ্ধিমত্তা সম্পন্ন ছাত্ৰ ছাত্ৰীসকলক ভাৰতৰ পৰা উলিয়াই লৈ তেওঁলোকে নিজৰ ৰাষ্ট্ৰৰ উন্নয়নত ব্যৱহাৰ কৰিব আৰু যাৰ ফলত আমাৰ ৰাষ্ট্ৰ উন্নয়নৰ পৰা বিচলিত হ'ব। গোটেই শিক্ষা ব্যৱস্থাটোৰ কিছুমান ষ্ট্ৰাকচাৰত
কিছুমান ভাগ করার কথা কোয়া হয়েছে। ব্যক্তিগত আর সরকারি যা শিক্ষানুষ্ঠান আছে সেই শিক্ষানুষ্ঠানের মজার যা আসলতে ডিফারেন্স আসে সেইখিন নাইকিয়া করে দিব খোঁজা হয়েছে। এইখানে দিকত ডেফিনেটলি আমার শিক্ষক সন্থার মতভেদ থাকিব। তথাপিও কিন্তু আমি শিক্ষানীতিখনত কিছুমান ভাল দিকও দেখি, গতি সরকারে বহুদিনের মূরত এখন শিক্ষানীতি লই আছে, গতি আমি পোনপ্রথমে আমি স্বাগতম জানাইছো। নতুন শিক্ষানীতিত বহু কেটা ভাল পদক্ষেপ লওয়া হয়েছে যদিও এতিয়া সরকারে কেনেকৈ এই শিক্ষানীতি বাস্তবায়িত করে সেয়া সময়হে কব। বিতুপন শইকীয়ার সহযোগত ন্যাশনাল ডেস্ক, প্রাগ নিউজ।